মাছটো ভিডিওটো ফুল বনাবি ঠিক আছে ফুল বনাম 30 সেকেন্ডৰ কাৰণে নহয় ভিডিওটো ফুল বনাবি তাৰ পৰা কাটিং কৰি আমি বনাব 1 2 3 গো 43 টাইম ষ্টাৰ্ট নাও কিয়ার ইজ দে 7:43 7:43ত খাইছ তহনে তই কিয় তাকে কৰি থাকিবি দুই জায়গা কৰিব লাগিব আকৌ সেইটো কাৰণে না দে আকৌ 7:43ত খাইছ দেই চাপত আহিলে তা ধুনীয়াকে পানী অকণমান খাই থাক ভাত খাব নালাগে আজি অকল কণীকে খাই পেট ভৰাই দে ফুল খাই আছে চাওঁ ত্ৰিশটা শেষ কৰিব লাগিব কিন্তু মুঠতে সিহঁতে জিকিব লাগিব নাথে জিকিলেও জিকিব জিকিলেও জিকিব চাৰিটা খালে যে নাই পেট ভৰিব 15টা খোৱাৰ পিছত নোৱাৰে খাবলৈ 15টা কণী খোৱাৰ পিছত হাঁহ মানি যাব নিজে সৌটোহে জীৱ নেকি সন্দেহ হৈছে মোৰ সৌটোৱে জিকিব আকৌ